নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মহিলা সন্মান সঞ্চয় প্ৰমাণপত্ৰ সম্পৰ্কে। ইতিমধ্যে যোৱা কেন্দ্ৰীয় বাজেটত বিত্তমন্ত্ৰী মহোদয়ে মহিলা সন্মান ছেভিং চাৰ্টিফিকেটৰ বিষয়ে উল্লেখ কৰিছিলে আৰু মহিলাসকলক এটা বিশেষ ইনভেষ্টমেণ্টৰ সুবিধা প্ৰদান কৰিব এই মহিলা সন্মান ছেভিং চাৰ্টিফিকেটে। ইতিমধ্যে এই সম্পৰ্কত মই আগতে ভিডিঅ' প্ৰস্তুত কৰিছোঁ, আপোনালোক বহুতেই চাইছিলে। এতিয়া যিহেতু চৰকাৰীভাৱে নটিচ আহিছে, 31 মাৰ্চত চাওক এখন নটিচ আহিছে, চৰকাৰী নটিচ, আৰু এই নটিচ মতে সকলোৱে এতিয়া মহিলা সন্মান ছেভিং চাৰ্টিফিকেটত ইনভেষ্ট কৰিব পাৰিব। এতিয়া মহিলা ছেভিং চাৰ্টিফিকেটত আপুনি কেনেকৈ ইনভেষ্ট কৰিব, ইনভেষ্ট কৰিলে আপোনাৰ কি লাভ হ'ব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখন অফিচিয়েল নটিফিকেশ্যন, এই নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দি দিম, আপোনালোকে কোনোবাই পঢ়ি চাওঁ বুলিলে পঢ়ি যাব পাৰে। মহিলা সন্মান ছেভিং চাৰ্টিফিকেট কি আৰু আপুনি কিয় এই মহিলা সন্মান ছেভিং চাৰ্টিফিকেটৰ জৰিয়তে টকা ইনভেষ্ট কৰিব। যিহেতু মহিলা সন্মান ছেভিং চাৰ্টিফিকেট এটা স্কিম হয়। এতিয়া এই যিটো স্কিম সেইটো হ'ল সঞ্চয় স্কিম, মন কৰিব, আৰু এই সঞ্চয় স্কিমটো আপোনালোকে পোষ্ট অফিচৰ পৰা ক্ৰয় কৰিব পাৰিব। আৰু কি হৈছে, দিছ স্কিম ইজ অনলি ফৰ ওমেন অৰ গাৰ্লছ। এই স্কিমটোত অকল মহিলা বা ছোৱালীবিলাকেহে কি কৰিব পাৰিব, এই স্কিমটোৰ সুবিধা গ্ৰহণ কৰিব পাৰিব। ইনিচিয়েলি দিছ স্কিমছ হেজ বিন ব্ৰট অনলি ফৰ 2 years। এই যিটো স্কিমটো আপুনি 2 বছৰৰ কাৰণেহে ক্ৰয় কৰিব পাৰিব। অৰ্থাৎ এইটো কেন্দ্ৰীয় চৰকাৰৰ যেতিয়া কেন্দ্ৰীয় বাজেট উত্থাপন হৈছে তেতিয়াই তাত এই কথাটো উল্লেখ কৰা হৈছে। মহিলা সন্মান ছেভিং চাৰ্টিফিকেটৰ যিটো স্কিম, এই স্কিমটো মাত্ৰ 2 বছৰৰ বাবে। হাউ ডাজ MSSC ৱৰ্ক? MSSC ৱৰ্ক মানে এই মহিলা সন্মান ছেভিং চাৰ্টিফিকেটে কেনেকৈ কাম কৰিব চাওক। ডিপ'জিট এ লামচাম এমাউণ্ট এণ্ড পাৰ্চেছ MSSC চাৰ্টিফিকেট। অৰ্থাৎ আপুনি কি কৰিব লাগিব, পোষ্ট অফিচত গৈ যিকোনো এটা পৰিমাণ আপুনি ইনভেষ্ট কৰিব লাগিব। সেই পৰিমাণটো আপোনাৰ 1000ৰ ওপৰত হ'ব লাগিব, 1000 হ'লেও হ'ব, আৰু তেতিয়াই আপুনি কি কৰিব পাৰিব, এই চাৰ্টিফিকেটখন ক্ৰয় কৰিব পাৰিব। At the end of 2 years, submit the certificate and get the maturity amount। আৰু আপুনি যেতিয়া 2 বছৰ পাৰ হৈ যাব তেতিয়া আপুনি সেই চাৰ্টিফিকেটখন পোষ্ট অফিচত জমা দিব পাৰিব, আৰু জমা দিয়াৰ লগে লগে আপুনি যিমান টকা ইনভেষ্ট কৰিছে সেই টকাটো পাব, লগতে আপুনি ইণ্টাৰেষ্টখিনিও পাব। এতিয়া ফিচাৰ্ছ অফ MSSC মহিলা সন্মান ছেভিং চাৰ্টিফিকেটৰ যিখিনি বৈশিষ্ট্যখিনি চাওক। বেকড বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। অৰ্থাৎ এই স্কিমটোত আপুনি কিয় ইনভেষ্ট কৰিব, যিহেতু স্কিমটো কি হৈছে, স্কিমটোৰ বেকগ্ৰাউণ্ডত আছে ভাৰত চৰকাৰ, অৰ্থাৎ চৰকাৰী এটা স্কিম হয়। ইয়াত আপুনি ইনভেষ্ট কৰিলে কোনো ধৰণৰ আপোনাৰ কি হৈছে, লোকচান নহয়। ছেফ ইনভেষ্টমেণ্ট অপশ্যন, অৰ্থাৎ আপুনি ইয়াত ইনভেষ্ট কৰিলে বা বিনিয়োগ কৰিলে আপুনি নিৰাপদ। আৰু কি হৈছে, গেৰাণ্টেড ৰিটাৰ্ণৰ ক্ষেত্ৰত, অৰ্থাৎ আপুনি পইচাখিনি জমা কৰিব আৰু জমা কৰাৰ পাছত ইয়াত যিটো হিচাপত আপোনাক সুদ দিব সেই হিচাপত আপুনি পইচাখিনি পিছত পাবই। স্কিম স্পেচিয়েলি ডিজাইন ফৰ ওমেন এণ্ড গাৰ্লছ। যিহেতু এই স্কিমটো কি হৈছে, মহিলা আৰু ছোৱালীবিলাকৰ বাবে এই স্কিমটো ডিজাইন কৰা হৈছে, সেইবাবে আপোনালোকে এই স্কিমটোৰ সুবিধা গ্ৰহণ কৰিব পাৰে। নেক্সট আহিলে, হু কেন অ'পেন MSSC একাউণ্ট। MSSC একাউণ্টটো কোনে খুলিব পাৰিব? অনলি ইণ্ডিয়ান ৰেচিডেণ্ট ওমেন্স কেন পাৰ্চেছ MSSC চাৰ্টিফিকেট। অৰ্থাৎ যিসকল ভাৰতীয় মহিলা তেওঁলোকে কি কৰিব পাৰিব, এই MSSC চাৰ্টিফিকেটখন ক্ৰয় কৰিব পাৰিব। MSSC চাৰ্টিফিকেট কেন বি পাৰ্চেছ বাই এন এডাল্ট ফৰ হিমছেল্ফ। এই যিখন চাৰ্টিফিকেটখন কি হৈছে, এডাল্টসকলে তেওঁলোকৰ বাবে ক্ৰয় কৰিব পাৰিব। আৰু এন এডাল্ট অন বিহাফ অফ এ মাইনৰ গাৰ্ল। আৰু এডাল্টসকলে তেওঁলোকৰ মাইনৰ গাৰ্লৰ কাৰণেও পাৰিব, কিন্তু সেই এডাল্টৰ বিহাফত মাইনৰ গাৰ্লৰ কাৰণেও আপোনালোকে এইখন ক্ৰয় কৰিব পাৰিব। নেক্সট আহিলে, একাউণ্ট মে বি অ'পেন অন অৰ বিফ'ৰ 31/3/2025। অৰ্থাৎ 31 মাৰ্চৰ পাছত, মানে এই 1 এপ্ৰিলৰ পৰাই কি হৈছে, এই একাউণ্টটো আপোনালোকে অ'পেন কৰিব পাৰে। পোষ্ট অফিচত গৈ আপোনালোকে এই একাউণ্টটো অ'পেন কৰিব পাৰে। ডিপ'জিট লিমিট কিমান চাওক। ডিপ'জিট লিমিট আপুনি কিমান পইচা এই চাৰ্টিফিকেটখন পাবৰ বাবে আপুনি ইনভেষ্ট কৰিব লাগিব। মিনিমাম ডিপ'জিট এমাউণ্ট ইজ ₹1000। অৰ্থাৎ আপুনি 1000 টকা কি হৈছে, ন্যূনতম 1000 টকা আপুনি কি কৰিব পাৰে, ডিপ'জিট কৰিব পাৰে। আৰু মেক্সিমাম কৰিব পাৰিব কিমান, 2 লাখ। এতিয়া মন কৰিব যে আপুনি 2 লাখ টকাও ইয়াত ইনভেষ্ট কৰিব পাৰিব, 1000ও পাৰিব, কিন্তু মিনিমাম 1000 আৰু মেক্সিমাম 2 লাখ। 2 লাখতকৈ আপুনি বেছি টকা কি কৰিব নোৱাৰে, ইনভেষ্ট কৰিব নোৱাৰে।
এতিয়া হাউ ডু ইউ কেন অ'পেন MSS একাউণ্ট আপুনি MSS একাউণ্টটো কেনেকৈ খুলিব আপুনি কি কৰিব লাগিব ইউ কেন পাৰ্চেছ MSSC চাৰ্টিফিকেট ফ্ৰম ইউৰ নিয়েৰেষ্ট পোষ্ট অফিচ আপুনি এইটো অইন কৰোঁ পৰা নাপায় যিহেতু এইটো পোষ্ট অফিচ স্কিম হয় গতিকে আপুনি আপোনাৰ ওচৰৰ পোষ্ট অফিচলৈ যাওক আৰু এই MSSC চাৰ্টিফিকেটখন ক্ৰয় কৰক and individual may open any number of accounts in the scheme subjected to the maximum limit for deposit rupees 2 lakh এইটো ইয়াৰ সকলোতকৈ স্পেচিয়েল ইয়াৰ এডভান্টেজ সুবিধা চাওক যে আপুনি কেইবাটাও একাউণ্ট মানে কেইবাখনো চাৰ্টিফিকেট আপুনি এই স্কিমটোৰ দ্বাৰা ক্ৰয় কৰিব পাৰে কিন্তু 2 লাখ টকাৰ ভিতৰত মন কৰিব 2 লাখ টকাৰ ভিতৰত আপুনি ব্যক্তিগতভাৱে কেইবাখনো কি হৈছে কেইবাটাও একাউণ্ট আপুনি ইয়াত খুলিব পাৰিব A time gap of 3 months between the existing account and the opening of a new account. এইখিনিতে আপুনি মন কৰিব যে আপুনি যেহেতু 2 লাখ টকাৰ ভিতৰত প্ৰথমেই যেনিবা আপুনি 2 লাখ টকা ইনভেষ্ট কৰিব পৰা নাই আপুনি যদি প্ৰথমে ধৰি ললোঁ 1000 টকা ইনভেষ্ট কৰিছে এই স্কিমটোৰ আণ্ডাৰ তেতিয়া আপুনি এখন চাৰ্টিফিকেট পালে আৰু আপোনাৰ এটা একাউণ্ট হ'ল এতিয়া নেক্সট আপুনি সেই স্কিমটোৰ আণ্ডাৰতে আকৌ আপুনি বোলে মই 20000 টকাৰ এটা একাউণ্ট খুলিব পাৰে কিন্তু সেই একাউণ্টটো আপুনি 3 মাহৰ পাছতহে খুলিব পাৰিব তাত আপুনি আকৌ 20000 টকা থ'ব পাৰিব যেহেতু এইটো ফিক্সড ডিপ'জিট হয় গতিকে আপুনি আকৌ 20000 টকা ফিক্স কৰিলে আৰু আপুনি আকৌ এটা নতুন একাউণ্ট খুলিলে এইটো ৰি একাউণ্ট নহয় কিন্তু আগৰ একাউণ্টটোত আপুনি পইচা থ'ব নোৱাৰে আকৌ এটা নতুন একাউণ্ট খুলিলে আপুনি আকৌ এখন চাৰ্টিফিকেট পালে সেই কামটো আপুনি 3 মাহৰ ভিতৰত পাছত কৰিব পাৰিব তেনেকৈ আপুনি মাত্ৰ 2 লাখ টকাৰ ভিতৰত আপুনি যিমান মন যায় বোলে মই 2 লাখ টকাৰ ভিতৰত যেটা স্কিম খুলিব পাৰি 20000কে যদি থয় তেতিয়াহ'লে আপুনি কেইটা একাউণ্ট কৰিব পাৰিব বা 1000কে যদি থয় কেইটা একাউণ্ট কৰিব পাৰিব মাত্ৰ 2 বছৰৰ ভিতৰত 2 লাখ টকাৰ ভিতৰত কথাটো মন কৰিব ধৰি লওক আপুনি 5/4 তাৰিখে 5/4/2003 তাৰিখে আপুনি এটা একাউণ্ট খুলিলে 50000 টকা এটা একাউণ্ট খুলিলে এতিয়া সেই একাউণ্টটোৰ পাছত আপুনি কি কৰিব পাৰিব 5/7ত কি কৰিব পাৰিব আকৌ এটা একাউণ্ট আপুনি খুলিব পাৰিব অৰ্থাৎ 5/4ত যিটো একাউণ্ট আপুনি খুলিলে তাৰ 3 মাহৰ পাছত 5/7ত আপুনি কি কৰিব পাৰিব আকৌ এটা নতুন একাউণ্ট খুলিব পাৰিব সেই যিটো 1,50,000 আপোনাৰ যিটো থাকি গৈছে 50000 টকাৰ এটা একাউণ্ট খুলিছে আপুনি গতিকে 1,50,000 আপোনাৰ থাকি গৈছে গতিকে আপুনি আকৌ কি কৰিব পাৰিব বোলে মই 50000 থওঁ ঠিক আছে আপুনি 50000ৰ বাবে আকৌ এটা একাউণ্ট খুলি থ'লে নেক্সট আপুনি আকৌ 5/10ত আপুনি কি কৰিব পাৰিব আকৌ 50000 টকা তেনেকৈ থ'ব পাৰিব তেতিয়া আপোনাৰ 1,50,000 হ'ল আৰু 50000 থাকিলে বোলে নেক্সট সেই 10ৰ পাছত আপুনি আকৌ নেক্সট 24 জানুৱাৰীত আপুনি কি কৰিব পাৰিব আকৌ এটা একাউণ্ট খুলি 50000 থ'ব পাৰিব অৰ্থাৎ আপুনি 2 লাখ টকা ইতিমধ্যে আপোনাৰ হৈ গ'ল 4টা একাউণ্ট আপুনি খুলিব পাৰিব 4খন চাৰ্টিফিকেট পাব ঠিক আছে এতিয়া ইণ্টাৰেষ্ট ৰেটটো কেনেকুৱা এতিয়া আপোনালোকে এই MSSC এই যিটো স্কিম ভাৰত চৰকাৰৰ এই স্কিমটোত সুবিধা কিয় গ্ৰহণ কৰিব ইয়াৰ আগতে মই যেতিয়া প্ৰথম বাজেটত উত্থাপন হৈছিলে MSSC তেতিয়াই মই আপোনালোকক এই বিষয়ে কৈছিলোঁ যে এতিয়া আমাৰ ভাৰতবৰ্ষত বেংকবিলাকেই হওক পোষ্ট অফিচতেই হওক যিমানবিলাক স্কিম আছে কোনো স্কিমত 7.5%কে ইণ্টাৰেষ্ট দিয়া নহয় অৰ্থাৎ আপুনি যদি ফিক্সড ডিপ'জিট কৰে আপুনি ইমান ইণ্টাৰেষ্ট নাপায় ক'ত কিমান ইণ্টাৰেষ্ট পায় মই আগৰ ভিডিঅ'টোত আলোচনা কৰিছিলোঁ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চাই ল'ব এইটোৱেই হ'ল সকলোতকৈ বেছি ইণ্টাৰেষ্ট পোৱা এইটো হ'ল স্কিম সেইকাৰণে আপোনালোকে কি কৰিব এই স্কিমটোত পইচা থ'লে আপোনালোক অধিক লাভৱান্বিত হ'ব এতিয়া কাৰেণ্ট এনুৱেল ইণ্টাৰেষ্ট যিহেতু কিমান 7.5% অৰ্থাৎ 7 টকা 50 পইচাকৈ আপোনাক 100 টকাত দিয়া হ'ব এতিয়া ইণ্টাৰেষ্ট শ্বেল বি কম্পাউণ্ডেড অন কোৱাৰ্টাৰলি বেচিছ এণ্ড ক্ৰেডিটেড টু দ্য একাউণ্ট মন কৰিব আপোনাৰ ইণ্টাৰেষ্টটো কি হৈছে কোৱাৰ্টাৰলি বেচিছত মানে 3 মাহত ইণ্টাৰেষ্টটো কেলকুলেশ্যন কৰা হ'ব আৰু তাৰপিছত সেইটো কি হৈছে আপোনাৰ একাউণ্টত সোমাই থাকিব গতিকে ইয়াত ইণ্টাৰেষ্টটো যথেষ্ট বেছি কাৰণে আপোনাক কি হৈছে ইয়াত আপুনি যদি ছেভিং কৰে তেতিয়াহ'লে আপোনালোক অধিক লাভৱান্বিত হ'ব সেইকাৰণে আপোনালোকে অতি সোনকালে MSSCৰ এই চাৰ্টিফিকেটখন ক্ৰয় কৰিব পাৰে পোষ্ট অফিচৰ পৰা এতিয়া চাওক ইয়াত আৰু কিছুমান কথা আছে যেনে মেচিউৰিটি পিৰিয়ড অফ MSSC এই মেচিউৰিটি পিৰিয়ড কেতিয়া হয় যিহেতু এট দ্য এণ্ড অফ 2 years ছাবমিট দ্য চাৰ্টিফিকেট এণ্ড গেট দ্য মেচিউৰিটি এমাউণ্ট ডিপ'জিট এমাউণ্ট এণ্ড ইণ্টাৰেষ্ট এমাউণ্ট আৰ্ণ এতিয়া 2 বছৰত কি হৈছে এই MSSCৰ যিটো একাউণ্ট আপোনাৰ সেই একাউণ্টটো কি হ'ব মেচিউৰ হ'ব প্ৰি মেচিউৰ ক্লোজাৰ আপুনি মেচিউৰ নোহোৱাৰ আগতে যদি একাউণ্টটো বন্ধ কৰি দিবলগীয়া হয় কেনেকুৱা কণ্ডিশ্যনত পাৰিব চাওক একাউণ্ট শ্বেল নট বি ক্লোজ বিফ'ৰ মেচিউৰিটি এক্সেপ্ট ইন দ্য ফ'ল'য়িং কেছেছ
এই তলত উল্লেখ কৰা যিকেইটা কেছ এইকেইটা কেছৰ বাহিৰে আপোনালোকে কেতিয়াও এই একাউণ্টটো বন্ধ কৰিব নোৱাৰে অন দ্য ডেট অফ একাউণ্ট হোল্ডাৰৰ যদি ডেট হয় তেতিয়া আপুনি কি কৰিব পাৰিব প্ৰিমেচিয়ৰ বন্ধ হ'ব যদি একাউণ্ট হোল্ডাৰৰ স্বাস্থ্যজনিত কিবা ডাঙৰ সমস্যা হয় তেতিয়া এই একাউণ্টটো বন্ধ কৰিব পাৰিব আৰু ডেট অফ দ্য গাৰ্জেন যদি গাৰ্জেনৰ ডেট হয় তেতিয়াও কি হৈছে মেচিয়ৰ হোৱাৰ আগতে আপুনি ক্ল'জ কৰিব পাৰিব আগত যিকেইটা উল্লেখ কৰিছোঁ আমি কাৰণ সেই কাৰণকেইটাৰ বাবে যদি একাউণ্টটো বন্ধ কৰিবলগীয়া হয় তেতিয়াহ'লে কি হ'ব একাউণ্টটো অ'পেন হোৱাৰ 6 মাহৰ পাছতহে কিন্তু কি কৰিব পৰা হ'ব বন্ধ কৰিব পৰা হ'ব গতিকে আমি এই কথাটো গম পালোঁ যে এই যিটো MSSC যিটো একাউণ্ট এই একাউণ্টটো খোলাৰ পাছত আপুনি পটককৈ বন্ধ কৰি দিব নোৱাৰে 6 মাহৰ পাছত আপুনি এইটো ক্ল'জ কৰিব পাৰিব কিন্তু কাৰণ তাত 3টা থাকিব লাগিব সেয়া হ'ল যদি যিজনে একাউণ্ট খুলিছে তেওঁৰ মৃত্যু হৈছে তেওঁ স্বাস্থ্যজনিত কিবা ডাঙৰ ঘটনা ঘটিছে বা তেওঁ যদি মাইনৰ গাৰ্লৰ কাৰণে খুলিছিলে গাৰ্জেনৰ মৃত্যু হৈছে তেতিয়াহ'লে কি কৰিব পাৰে আপুনি এইটো বন্ধ কৰিব পাৰিব ইয়াৰ পাছত চাওক যদি প্ৰিমেচিয়ৰ উইথড্ৰৱেল কৰিবলগীয়া হয় মেচিয়ৰ নোহোৱাৰ আগতে আপুনি যদি একাউণ্টটোৰ পৰা পইচা লৈ আহিবলগীয়া হয় তেতিয়া কি কৰিব লাগিব দ্য একাউণ্ট হোল্ডাৰ শ্বেল বি এলিজিবল টু উইথড্ৰ ফৰ মেক্সিমাম আপ টু 40% অফ দ্য এলিজিবল বেলেঞ্চ ওৱান্স আফটাৰ দ্য এক্সপায়াৰ অফ 1 year ফ্ৰম দ্য ডেট অফ দ্য অ'পেনিং অফ দ্য একাউণ্ট মানে একাউণ্টটো খোলাৰ পাছত আপুনি কি কৰিব লাগিব এবছৰ যোৱাৰ পাছত 40% আপুনি তাৰ পৰা উইথড্ৰ কৰিব পাৰিব আমি সকলোৱে কামনা কৰোঁ যিহেতু আমাৰ একাউণ্টটো মেচিয়ৰ হওক গতিকে প্ৰিমেচিয়ৰ উইথড্ৰৱেল আমি এইখিনি কথা চিন্তা কৰাৰ প্ৰয়োজন নাই যি কি নহওক আপোনালোকে জানিবৰ কাৰণে মই কথাখিনি আলোচনা কৰিছোঁ এতিয়া আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন আহিব যে কেনেকৈ আপোনালোকে একাউণ্টটো খুলিব ইয়াত কোনো চিন্তা কৰিবলগীয়া কথা নাই আপোনালোকৰ ওচৰৰ পোষ্ট অফিচলৈ যাওক আৰু পোষ্ট অফিচত আপোনালোকে ফৰ্মখন পাবই যিহেতু চৰকাৰীভাৱে ইতিমধ্যে ফৰ্ম আহি গৈছে অৰ্ডাৰ আহি গৈছে গতিকে আপোনালোকে ফৰ্মখন পালে ফৰ্মখন ফিল আপ কৰি যিমানখিনি টকা ছেভ কৰিবলৈ আপোনালোকৰ মন আছে সিমানখিনি টকা ছেভ কৰক যিহেতু ইয়াত যথেষ্ট আপোনালোকে ইণ্টাৰেষ্ট পাব যিটো ইণ্টাৰেষ্ট কোনো বেংকত নাই কোনো স্কিমত আজিলৈকে ভাৰত চৰকাৰে দিয়া নাই গতিকে মহিলাসকলৰ বাবে এইটো এটা অতি উল্লেখযোগ্য স্কিম চৰকাৰে গ্ৰহণ কৰিছে মাত্ৰ 2টা বছৰৰ বাবে ভৱিষ্যতে ইয়াৰ ম্যাদ বৃদ্ধিও কৰিব পাৰে কিন্তু আমি 2টা বছৰৰ বাবে ইয়াৰ সুযোগ গ্ৰহণ কৰিব লাগে যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু কোনোবাই যদি এতিয়া MSSC এই চাৰ্টিফিকেটখন এতিয়া ক্ৰয় কৰিছে তেতিয়াহ'লেও কমেণ্ট কৰি জনাব আজিলৈ ইমানেই ধন্যবাদ